我都抬头看你弄。আজি ভিএইচএন দে সকলকে স্বাগতম জনাইছো। আজি আপোনালোকৰ ভিএইচএন দি মেইন বিষয়ে দুটামান মই আলোচনা কৰিম। সেইটো হৈছে আমাৰ হোম ডেলিভাৰী, মানে ঘৰত প্ৰসৱ কৰোৱা ব্যৱস্থাটো, আৰু তাৰ লগতে আমি আলোচনা কৰিম ৱৰ্ল্ড ৰেবিজ, যে মানে কুকুৰে বা মেকুৰে কামুৰে যিটো বেমাৰ হয় তাৰ বিষয়ে অকণমান আলোচনা কৰিম। আজি প্ৰথমতে আপোনালোকক মই ক'বলৈ ওলাইছোঁ যে আমাৰ হোম ডেলিভাৰী, আপোনালোকে জানে যে আমাৰ অঞ্চলত, বিশেষকৈ চণ্ডীগড় অঞ্চলত আগতে হোম ডেলিভাৰীটো বহুত বেছি আছিল ন, কিন্তু এতিয়া বৰ্তমান আমি এটা ভাল কথা যে আমাৰ এতিয়া বৰ্তমান হোম ডেলিভাৰী নাই বুলিবলৈ পাৰি। ক'ৰবাত এটা হৈছিল কিবা দুৰ্ঘটনাবশতঃ হৈছিলটো বেলেগ কথা, কিন্তু এতিয়া বৰ্তমান আমাৰ হোম ডেলিভাৰী নাই। কিন্তু আপোনালোকক এটা কথা জনাই থওঁ যে আপোনালোকৰ ওচৰত যিবিলাক মানে প্ৰমাণপত্ৰবিহীন ঘাই আছে, তেওঁলোকে যিবোৰ ধৰক আগতে আগৰ দিনত আছিল যে বয়সস্থ মানুহবিলাকে ঘৰতে ডেলিভাৰীবিলাক কৰাইছিল, কিন্তু আজিকালি সেইটো ব্যৱস্থা নাই। এতিয়া বৰ্তমান মেডিকেলত সকলোবিলাক সুবিধা আছে, সেইটো কাৰণে আমি কি হয় ঘৰত কেতিয়াও প্ৰসৱ কৰাব নালাগে। ঘৰত প্ৰসৱ কৰিলে কি হৈছে, মাতৃৰ মৃত্যুৰ হাৰ বাঢ়ি যাব আৰু লগতে শিশুটো বিপদত পৰিব পাৰে। সেইকাৰণে আমি কি কৰিব লাগে, আমাৰ এতিয়া এটা সুবিধা আমি ক'ব নোৱাৰোঁ যে আমি মেডিকেললৈ যোৱাৰ সুবিধা আছে। আমি এইটো এতিয়া এনেকৈ ক'ব লাগিব যে আমি নিৰ্দিষ্ট এটা ডেট বাছি লওঁ, হয়নে, ইমানটোৰ পৰা ইমানটোৰ ভিতৰত আমাৰ ডেলিভাৰী হোৱা ডেট এটা কি হয়, হয়নে। আপোনালোকে যদি সম্পূৰ্ণ শুদ্ধকৈ মাহেকীয়াৰ তাৰিখটো দিবলৈ দিছে, তেতিয়াহ'লে আপোনালোকৰ কি হৈছে, আমি কোন তাৰিখে আমাৰ ডেলিভাৰী কোন তাৰিখৰ ভিতৰত হ'ব দুটা বুলি আমি এটা হিচাপ উলিয়াব পাৰোঁ, হয়নে। আৰু সেইটো মতে হয়, সেইটো কাৰণে আপোনালোকে কি হৈছে, ডেলিভাৰীৰ যিটো সময় আছে সেইটো সপ্তাহৰ এসপ্তাহৰ আগতে গৈ আমি কি মেডিকেলত ভৰ্তি হ'ব পাৰিম। আজিকালি নতুনকৈ চৰকাৰে সুবিধা দিছে, তাতে খোৱা লোৱা ব্যৱস্থা সকলোবোৰ দিব। আৰু আমি ক'ব নোৱাৰিম যে আমাৰ তাত দলং নাই, ৰাস্তা নাই বা পদূলিয়া, কাৰণ আমাক এসপ্তাহৰ আগতেই টাইম দিছে। আৰু অংগনবাদী বাইদেউসকলকো কৈছোঁ, আশা বাইদেউসকলেতো জানেই ন, বাইদেউহঁতেতো জানেই আজিকালি নতুনকৈ এসপ্তাহৰ আগতেই আমি পেচেণ্ট হৈ মানে মেডিকেলত ভৰ্তি কৰাৰ কাৰণে আজিকালি এনেকুৱা ব্যৱস্থা দিছে। সেইটো কাৰণে আমাক ক'ব নোৱাৰিম যে কি আমাৰ ঘৰতে হৈ গ'ল, কিয় আমি মেডিকেলত ভৰ্তি হোৱা নাই। আমি জানো আমাক কি হৈছে, আমাৰ এনএম আশা বাইদেউক এটা লিষ্টো বনাব দিছে যাতে আমি তেওঁলোকে ক'ত আমি ডেলিভাৰীটো আমি ক'ত ডেলিভাৰীটো হ'ম, আমি আগতে নিৰ্দিষ্ট এটা প্লেন কৰোঁ, হয়নে, মই ডেলিভাৰীটো আমুকত হ'ব যাম বা মোৰ আজি ডেলিভাৰীটো মই চাব চেণ্টাৰত হ'ব যাম বা মোৰ ডেলিভাৰীটো মই মেডিকেল কলেজত হ'ব যাম, কোনোবাই হয়তো ভাবে মই নাৰ্ছিং হোমত হ'ম, এনেকৈ চবে আমি এটা প্লেনিং কৰোঁ আৰু সেই অনুযায়ী আমি এসপ্তাহৰ আগতে আমি মেডিকেলত ভৰ্তি হ'ব পাৰিম। এতিয়া আপোনালোকক কৈছোঁ যে যোৱাকালি এটা নিউজ পাইছোঁ যে আপোনালোকে যোনে মোবাইল ব্যৱহাৰ কৰে তেওঁলোকে চাগে নিউজটো দেখিছেই, যোনে মোবাইলৰ নিউজটো, আমাৰ কৃতিজলী মেডামে কামৰূপৰ ডিচি মানে জিলা উপায়ুক্ত মহোদয়ে আমাক এই নিউজটো আমাক দিছে যে যদি কোনোবাই ঘৰত ডেলিভাৰী কৰায় যিজনী কোনো বাইদেউ, আপোনালোকে আপুনি নিউজটো পাইছেনে যে কালি উপায়ুক্ত মহোদয়ে যে হেৰিটো দিছে যে যাতে আমি ঘৰত ডেলিভাৰী নকৰোঁ, যদি প্ৰমাণপত্ৰবিহীন ঘাই কোনোবাই ডেলিভাৰী কৰে এইটো লগে লগে এইটো পুলিচ কেছ হ'ব। কালি ডি চি মহোদয়ে যেতিয়া আমাৰ এজন ডি চিয়ে যেতিয়া সেইটো দায়িত্ব দি দিয়ে, কিন্তু সেইটো কাম হ'বই। আমি নিবিচাৰোঁ যে মোৰ অঞ্চলৰ কোনোবা এগৰাকী মানুহ গৈ পিনি জেলত থাকক, আমি নিবিচাৰোঁ, হয়নে। যি হ'লেও সেইটো মোৰ এৰিয়া, আমাৰ এৰিয়া বা আমাৰ চাব চেণ্টাৰটোৰ এৰিয়া, আমাৰ চাব চেণ্টাৰটোৰ এৰিয়া মানে কি, আমাৰ ঘৰখন, হয়নে, আমাৰ ঘৰখনৰ কোনোবা এজন জেললৈ যোৱাটো আমি বিচাৰিম নেকি, কেতিয়াও নিবিচাৰোঁ। আমি সেইটো কাৰণে আপোনালোকৰ মোবাইল চাই ইমান আছে, সেইটো কাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকৰ ওচৰত যদি কোনোবা ডেলিভাৰী কৰা মানুহ আছে তেওঁলোকক গৈ কথাটো জনাব যে ডি চি উপায়ুক্ত মহোদয়ে তেওঁক কৈছে যে যদি কোনোবাই যদি কোনো প্ৰমাণপত্ৰ অবিহনে ঘৰত ডেলিভাৰী কৰায় তেওঁ অতি তাৎক্ষণিক কিন্তু জেললৈ প্ৰেৰণ কৰিব। এই কথাটো মোৰ সেইটো কাৰণে আপোনালোকক জনাইছোঁ আজি মেইন বিষয়টো, সেইটো কথা মই আপোনালোকক জনালোঁ। আৰু আপোনালোকে গোটেই কথাখিনি আপোনালোকৰ ওচৰত ওলাই যায়, আপোনাৰ অংগনবাদী বাইদেউসকলকো কৈছোঁ, আশা বাইদেউ কৈছোঁ, আপোনালোকে অতি সোনকালে গৈ আপোনালোকৰ যদি চিনি পায় ঠাইবিলাকক যদি আগতে কৰা, আজিকালিতো আমাৰ অঞ্চলত হোম ডেলিভাৰী নহয়, আজিকালি চব মেডিকেল যায়, তথাপিতো মানে ভুলবশত কেতিয়াবা কৰি দিব পাৰে, সেইটো কাৰণে মই আপোনালোকক কথাটো জনাই থৈছোঁ। অতি সোনকালে আপোনালোকৰ কথাটো মানে বহলাই দিয়ক যাতে তেওঁলোকে কেতিয়াও হোম ডেলিভাৰী নকৰে, কোনোবা এটা জেললৈ গ'লে আমাৰো ভাল নালাগিব, কথাটো সেইটো কাৰণে আপোনালোকক মই কৈ দিলোঁ।
আর কুকুরে কামুরলে মেকুরে কামুরলে কি হয় আমি বেশিরভাগে কি হয়েছে বেজি নল ধুই মেলি এনেক থই দিও আমার কি হয়েছে সেটার পর আমার ডর বেমার হয়ে যাব পারে সেইটার কারণে আমি কি হয়েছে যদি কুকুর বা মেকুরে বা এনেকা আসুরে অতি সোনকালে আমি মেডিকেলত যাব লাগে গৈ পেলে তাতে কি হয়েছে বন্ধ আর হেৰি দিয়ে বেজি দিয়ে গম আছে ফ্রি বেজি দিয়ে আর সেইবোৰ আমি বহন করব লাগে যাতে আমার কি হয়েছে আমার সেই বেমারটা বাহিরে আছে আর সেই মানে কি হয়েছে কুকুর বা মেকুরে কামুরলে আমি মৃত্যুমুখতো করব পারো গেলে সেইটার কারণে আপনার কোথাও মানে কুকুর মেকুরে ভাবলে ভাবে অকমান আসুছে মানে নাযাও সেই নাভাবি আপনাদের অতি সোনকালে গিয়ে পেলে মেডিকেলত গিয়ে ডক্টর দেখায় আপনাদের মানে বেজিকিটা দেওয়ার ব্যবস্থা আপনাদের করব মানে বহুতে কি হয়েছে এরকম আগতে এতিয়াতো জানা হয়েছে তথাপিতো কই দিছো আর যাতে আপনাদের মেকুরি কুকুরে কামুরলে ঘরে বহি থাকি মেডিকেলে বা মানে গাঁলিয়া খোপ খাই করে দিলে সেটাও জানালো আপনার সুন্দরে আর আজিকালি তো আহে বেজি লগলে বেজির উপর কবলিয়া নাই আজিকালি সকলে বেজি লোক জানে বেজির মূল্য তো সকলে জানে আর বেজিও সবে লবলে আহে মানে আজিকালি বেজি নোহা মানুষ নাই আর সময়মতে আপনাদের কৃষি কৃষি বেজিকিটার বড় ব্যবস্থা করো আর চেকআপখানি ভালকে করো আর হোম ডেলিভারি করি বলে কোনো ভাবি না থাকবে আর আজিকালি নাইও বারো আর আজিকালি হোম ডেলিভারি নথকার কারণে মানে আশাবাদী সকলকে ধন্যবাদ জানাইছো বহুত কষ্ট করছে এই নমিলা বাইদেউ হোক খোজাম বাইদেউ বহুত কষ্ট করছে রাতে হোক বা আবেলি হোক যেতিয়া হোক মেডিকেলে নিয়ার ব্যবস্থা করেছে হয় না সেই কারণে আমি সকলকে ধন্যবাদ দিব লাগবে অঙ্গনবাদী বাইদেউ সকলকে ধন্যবাদ দিব লাগবে এই ক্ষেত্রে যথেষ্ট সহায় করেছে আর আগলে আপনাদের সকলে সহায় করে যাব আর আজি ভ্যাকসিনেশনটোর মানে এইখানে মূল কথাখিনি মই কৈ যাতে সামৰিব পাৰো আমার আজি ভ্যাকসিনেশনটো আরম্ভ করো।